অসম কন্যার বিশ্বমুখী যাত্রা টরেন্টো আন্তঃরাষ্ট্রীয় ছবি মহোৎসবলৈ অসম কন্যা অলংকৃতা বৰা আন্তঃরাষ্ট্রীয় ছবি মহোৎসবখনলৈ নির্বাচিত হৈছে তৰা এণ্ড আকাশ নামৰ হিন্দী আৰু ইংৰাজী ভাষাত নির্মিত পূর্ণদৈর্ঘ্যৰ ছবিখন অসম জিয়ৰী বৰ্তমান মুম্বাইৰ বাসিন্দা অলংকৃতা বৰাৰ ছবিখন পাঁচৰ পৰা ১৫ ছেপ্টেম্বৰলৈ চলি থকা কানাডাৰ টৰেণ্টো আন্তঃৰাষ্ট্ৰীয় ছবি মহোৎসৱত প্ৰদৰ্শিত হ'ব ছবিখন ভাৰতীয় চলচ্চিত্ৰ নিগম আৰু ছুইজাৰলেণ্ড চৰকাৰৰ সহযোগত নিৰ্মাণ কৰা হৈছে ছবিখনত তৰাৰ চৰিত্ৰত অভিনয় কৰিছে মিছ ডিভা ইউনিভাৰ্চ ইণ্ডিয়াৰ ফাইনেলিষ্ট অলংকৃতা বৰাই বিশ্বৰ শ্ৰেষ্ঠ পাঁচখন মহোৎসৱৰ অন্যতম টৰেণ্টত আজি তৰা এণ্ড আকাশ ছবিখনৰ ৱৰ্ল্ড প্ৰিমিয়াৰ প্ৰদৰ্শন হয় ছবিখনৰ পৰিচালনা কৰিছে শ্ৰীনিবাস আব্ৰালে ছবিখনৰ সংগীত চি হৈত্যৰ ছবিখনত ভাৰতীয় ছবি জগতৰ বিখ্যাত চিত্ৰভিনেতা আমোল পালেকাৰ আৰু দীপ্তি নভালৰ লগতে বিজেন্দ্ৰ কালৰাই ছবিখনত তিনিটা উল্লেখযোগ্য চৰিত্ৰত অভিনয় কৰিছে নায়কৰ ভূমিকাত অভিনয় কৰিছে জিতেশ ঠাকুৰে অলংকৃতা বৰা ইতিমধ্যে কানাডাৰ টৰেণ্টত উপস্থিত হৈছেগৈ হলিউডৰ বিখ্যাত শিল্পী এঞ্জেলিনা জোলিৰ দৰে শিল্পীৰ সৈতে অলংকৃতায়ো টৰেণ্টো ফিল্ম মহোৎসৱৰ ৰেড কাৰ্পেটত একেলগে খোজ দিব ভাৰতনাট্যম কথক নৃত্য আৰু বিহু নাচৰ পাৰদৰ্শী শিল্পী অলংকৃতাই পূৰ্বতে দুখন হিন্দী চিনেমাৰ নায়িকাৰ চৰিত্ৰত সফল অভিনয় কৰিছে নিউজ টেক্স ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট অসম কন্যাৰ বিশ্বমুখী যাত্ৰা টৰেণ্টো আন্তঃৰাষ্ট্ৰীয় ছবি মহোৎসৱলৈ অসম কন্যা অলংকৃতা বৰা আন্তঃৰাষ্ট্ৰীয় ছবি মহোৎসৱখনলৈ নিৰ্বাচিত হৈছে তৰা এণ্ড আকাশ নামৰ হিন্দী আৰু ইংৰাজী ভাষাত নিৰ্মিত পূৰ্ণদৈৰ্ঘ্যৰ ছবিখন অসম জিয়ৰী বৰ্তমান মুম্বাইৰ বাসিন্দা অলংকৃতা বৰাৰ ছবিখন পাঁচৰ পৰা ১৫ ছেপ্টেম্বৰলৈ চলি থকা কানাডাৰ টৰেণ্টো আন্তঃৰাষ্ট্ৰীয় ছবি মহোৎসৱত প্ৰদৰ্শিত হ'ব ছবিখন ভাৰতীয় চলচ্চিত্ৰ নিগম আৰু ছুইজাৰলেণ্ড চৰকাৰৰ সহযোগত নিৰ্মাণ কৰা হৈছে ছবিখনত তৰাৰ চৰিত্ৰত অভিনয় কৰিছে মিছ ডিভা ইউনিভাৰ্চ ইণ্ডিয়াৰ ফাইনেলিষ্ট অলংকৃতা বৰাই বিশ্বৰ শ্ৰেষ্ঠ পাঁচখন মহোৎসৱৰ অন্যতম টৰেণ্টত আজি তৰা এণ্ড আকাশ ছবিখনৰ ৱৰ্ল্ড প্ৰিমিয়াৰ প্ৰদৰ্শন হয় ছবিখনৰ পৰিচালনা কৰিছে শ্ৰীনিবাস আব্ৰালে ছবিখনৰ সংগীত চি হৈত্যৰ ছবিখনত ভাৰতীয় ছবি জগতৰ বিখ্যাত চিত্ৰভিনেতা আমোল পালেকাৰ আৰু দীপ্তি নভালৰ লগতে বিজেন্দ্ৰ কালৰাই ছবিখনত তিনিটা উল্লেখযোগ্য চৰিত্ৰত অভিনয় কৰিছে নায়কৰ ভূমিকাত অভিনয় কৰিছে জিতেশ ঠাকুৰে অলংকৃতা বৰা ইতিমধ্যে কানাডাৰ টৰেণ্টত উপস্থিত হৈছেগৈ হলিউডৰ বিখ্যাত শিল্পী এঞ্জেলিনা জোলিৰ দৰে শিল্পীৰ সৈতে অলংকৃতায়ো টৰেণ্টো ফিল্ম মহোৎসৱৰ ৰেড কাৰ্পেটত একেলগে খোজ দিব ভাৰতনাট্যম কথক নৃত্য আৰু বিহু নাচৰ পাৰদৰ্শী শিল্পী অলংকৃতাই পূৰ্বতে দুখন হিন্দী চিনেমাৰ নায়িকাৰ চৰিত্ৰত সফল অভিনয় কৰিছে নিউজ টেক্স ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ